মই যাদুমন্তৰ দেশ মায়ং আৰু মায়ংত এই মুহূৰ্তত উপস্থিত আছো 355 সংখ্যক যি তেওঁলোকৰ এই যি গোসাঁই ঘূৰোৱা মেলা এই গোসাঁই ঘূৰোৱা মেলাৰ মাজলৈ লৈ যাবলৈ বিচাৰিছোঁ আৰু ইয়াত তেওঁলোকৰ যি পৰম্পৰাগত যি গোসাঁই উলিওৱা মেলা সেই মেলাৰ যি দৃশ্য সেই দৃশ্য আমি দেখুৱাবলৈ পোনে পোনে ND24 দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু বিশেষকৈ বুঢ়া মায়ং পূৰ্বৰ মায়ঙৰ ৰাজধানী বুঢ়া মায়ঙত এই ধৰণে তেওঁলোকৰ যি ৰাজধানী আছিল আৰু এতিয়াও যিহেতু ৰজাৰ যি পৰম্পৰাগত ৰজা সেই ৰজা যিহেতু এতিয়াও আছে আৰু এতিয়াও ৰজা এই ধৰণে লৈ হোৱা হৈছে আৰু যিসকল বিষয়া আছে সেই বিষয়ৰ সৈতে ৰজা আহিছে আৰু এই যি তেওঁলোকৰ 355 বছৰীয়া যি পৰম্পৰা সেই পৰম্পৰা আজিও তেওঁলোকে অব্যাহত ৰাখিছে আৰু প্ৰতি বছৰে 4 বহাগৰ পৰা 6 বহাগলৈ এই যিটো তেওঁলোকৰ গোসাঁই উলিওৱা মেলা সেই মেলা চলি আহিছে আৰু এই ধৰণে দেখিছে কাৰ্বি সমাজে তেওঁলোকৰ পৰম্পৰাগত যি নিয়ম আছিল কাৰ্বি সমাজে এই ধৰণে লৈ আহে আৰু পঞ্চগোসাঁই পূৰ্বৰ পঞ্চগোসাঁইক এই ধৰণে মালা পিন্ধোৱা যিটো পৰম্পৰা এই পৰম্পৰা আজিও অক্ষুণ্ণ আছে আৰু ইয়াৰ পোনে পোনে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছে এইধৰণে পঞ্চগোসাঁই লৈ অহা হৈছে আৰু দেখিছে ইয়াৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ লোকসকলে গায়ন বায়নেৰে অভিবাদন জনোৱা হৈছে আৰু এই ধৰণে এতিয়া প্ৰতিটো জাতি জনগোষ্ঠীয়ে মায়ঙত আহি তেওঁলোক উপস্থিত হৈছে মই অকণমান কথা পাতিবলৈ চেষ্টা কৰিম এই যি মায়ঙৰ ইতিবৃত্ত মায়কৰ ইতিহাসৰ সৈতে আচলতে সকলো লোকে সম্পৃক্ত হৈ আছে আৰু এই মুহূৰ্তৰ যিটো পৰিৱেশ সেই পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ কি ক'ব কেনেকুৱা লাগিছে আজিৰ ডে খুব ভাল লাগিছে আজি হয় আজি যিটো পৰিৱেশ 355 বছৰীয়া যিটো পৰম্পৰা আই চলি আহিছে কি ক'ব কেনেকুৱা ধৰণে এইটো আমি ঐতিহাসিক হিচাপে পালন কৰি আহিছোঁ মই মানে 1980 চনৰ পৰাই এই অনুষ্ঠানটোত জড়িত আৰু এই উৎসৱটো শুভযাত্ৰাৰ কাৰণে আমি 80 চনৰ পৰা এইটো মানে খুব চেষ্টা চলাই অবিৰামভাৱে আজিলৈকে আমি বুঢ়া মায়ঙত সকলো জনগোষ্ঠীক একতা বন্ধন ৰাখিবৰ কাৰণে এই উদ্দেশ্যে মই এই বস্তুটো আমি স্থাপন কৰিছিলোঁ আৰু 1955 চনত আমাৰ এই গোসাঁই উলিওৱা উৎসৱটো চলি আছিল আৰু ইয়াক আমি ডেভেলপ কৰাৰ কাৰণে আমি এইখিনি পৰ্যায়লৈ পাইছোঁগৈ আৰু বৰ্তমান আমি যিমান পাইছোঁ আমি আমাৰ কলা সংস্কৃতি বিভিন্ন আমাৰ মানে বিহু কাৰ্বি নেপালী তিৱা মানে বড়ো মিচিং ডিমাছা সকলোকে একতা হৈ আজি এই শুভযাত্ৰাটো আমি মানে পালন কৰি আহিছোঁ আৰু ভৱিষ্যতলৈকেও আমি ইয়াতকৈ আৰু উন্নত মানদণ্ডৰ পাতিবৰ কাৰণে আমি প্ৰয়াস কৰি আছোঁ আৰু আমি চেষ্টা চলাই আছোঁ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মায়ঙৰ আচলতে দশম ৰজা হৰস্ব সিংহৰ দিনতে এই যিটো প্ৰথা এই প্ৰথা আৰম্ভ হৈছিল প্ৰথমবাৰৰ বাবে আৰু সেই প্ৰথা নিৰ বিচ্ছিন্নভাৱে আজিও সেইধৰণে চলি আহিছে আজিও ৰজা সেইধৰণেই আহিছে ৰাজদৰবাৰ সেইধৰণেই প্ৰতিষ্ঠা কৰে প্ৰজাৰ সুখ দুখৰ পৰ্যালোচনা সেইধৰণেই চলে আজিও আৰু এইধৰণে দেখিছে পঞ্চগোসাঁই লৈ তেওঁলোকে এইধৰণে আহিছে আৰু প্ৰতিটো জাতি জনগোষ্ঠীয়ে বিশেষকৈ কাৰ্বি সমাজে এইধৰণে তেওঁলোকক লৈ যোৱা যিটো প্ৰথা পূৰ্বৰ প্ৰথা সেই প্ৰথা আজিও বৰ্তি আছে আৰু এয়া দেখুৱাইছোঁ ৰজা ইতিমধ্যে আহিছে আৰু ৰজা এইধৰণে গতি কৰিছে আৰু এইগৰাকী বৰ্তমানৰ যি এই পৰম্পৰাগতভাৱে চলি থকা বৰ্তমানৰ ৰজা তাৰিণী চন্দ্ৰ সিংহ এখেত ইতিমধ্যে গৈছে মই অকণমান তেওঁলোকৰ সৈতে যদি তেতিয়াৰ পৰা আপুনি ৰজা হৈ আছে কেনেকুৱা লাগে গোটেই যিটো বছৰে বছৰে 4 বহাগৰ পৰা 6 বহাগত এই প্ৰথাটো চলে কেনেকুৱা লাগে আজিও আপোনাৰ 2005ৰ পৰা ৰাজপাটত উঠিছোঁ আৰু তেতিয়াৰ পৰা এতিয়ালৈকে মই ৰাজপাটতে আছোঁ আৰু কেনেকুৱা লাগে বুলি আৰু এনেকুৱা সেই জীৱনত নাপাওঁতো অতিশয় আনন্দিত মই খুব ভাল লাগিছে আৰু বছৰে বছৰে প্ৰজাসকলে সহযোগ কৰি আহিছে আৰু এনেকৈ ভৱিষ্যতে সহযোগ কৰিব বুলি আশা ৰাখিলোঁ আপুনি যিহেতু ৰজা গতিকে পৰম্পৰাগতভাৱে চলি আহিছে প্ৰজাৰ সুখ দুখৰ পৰ্যালোচনা চলে গতিকে এই মুহূৰ্তত মই যদি আপোনাক সোধোঁ যে যিধৰণে আচলতে মায়ঙৰ সংস্কৃতি সভ্যতাই যিধৰণে বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'ব লাগিছিল সেইধৰণেই চৰকাৰী পৃষ্ঠপোষকতাত কামবোৰ আচলতে হৈছে নাই মই ৰজা হিচাপে আপোনাক সুধিব বিচাৰিছোঁ আচলতে চৰকাৰী পৃষ্ঠপোষকতাত এইবিলাক হোৱা নাই আমাৰ প্ৰচাৰৰ বহুতো অভাৱ আৰু আমি শিক্ষা দীক্ষা ইত্যাদি ক্ষেত্ৰত বহুত পিছ পৰি আছোঁ প্ৰচাৰৰ অভাৱৰ কাৰণে এইটো বিশ্ব দৰবাৰলৈ আমি নিব পৰা নাই প্ৰসাৰ আৰু প্ৰচাৰৰ ক'ৰবাত এতিয়াও বাকী আছে এতিয়াও বহুতো বাকী আছে এতিয়াও বহুতো বাকী আৰু অৰু ভৱিষ্যতে আমাৰ ডেকা চামে সেইখিনি পূৰণ কৰিব বুলি আশা ৰাখিছোঁ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰজা তাৰিণী চন্দ্ৰ সিংহ এইধৰণে আগবাঢ়িছে আৰু লগত দেখিছে ইয়াৰ যিসমূহ বিষয়াসকল আছে মন্ত্ৰীৰ সৈতে বিষয়াসকল আছে আৰু এই বিষয়াসকলৰ সৈতে ৰজা আগবাঢ়িছে আৰু ইয়াৰে তেওঁলোকৰ পৰম্পৰা আৰু 355 বছৰীয়া এই যিটো পৰম্পৰা এই পৰম্পৰা আজিৰ তাৰিখতো তেওঁলোকে অক্ষুণ্ণ ৰাখিছে
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।